গুটে পৃথিবী কোন গুটে কাটা লাগিছে ওবো শাশুন চা মু কেনে লাগিছে ও দেখা তো ভালে লাগিছে র পিছে এর হাজি কাছে কোন যাও কলে যাও মানে ফুরি বলে যাও ওই তোই মোর এজনি নন আগেও নাই পিছেও নাই তোই জলে যাব বুঝো তাতে যাব দিছো জি কইব বুঝো তাকে কইব দিছো হে বুলি তোই মরমত উমলি হামলি মুরল উপর তুই নানাসিবি খবরে বউ নানাসু এতিয়া মই যাও এ রেজুমি যা ওই মানে রসন লগা কি কইলে আহি আহি আহিছো কথা তো কি মানে ভিতর বউ গল ধেমালিতে ঘুরু আইছিল বউয়ে একেবারে মূর ঘুরনি থাকিব নরি পড়িব উলাইছিলে তাকে হাহি আহিছো হে তোমার বুঝি পালো এই দরে যে খাজি কাছি আহিছো কোত ন যাও কত যাও মানে ফুরি বলে যাও ফুরি বলে এ সময় না যে ফুরি বলে আর সময় সময় কি কথা আছে মন গলে হল সেই বলি কথা এটা আছে দেছুন সা ভন্টি তই হলি মোর মরমর একমাত্র ভন্টি এনে দরে অনাই বনা ঘুরি পড়াটো মই ভাল না পাও কত ন অনাই বনা ঘুরি ফুরিলো গাঁওখন হে অল ঘুরি আহু গ যাও নে ককাই দিও পাড়ালে জানো মানিবি যা সা গেতু বেশি দেরি নকৰিবি কোনকালে আহিবি হব দে ককাই দিও মই যাও যা ও মানিমুনি ও বেঙেনা তুক মা আগতে কইছিল না মু মাননি দিবি বুলি ও মানিমুনি এয়া তুক দিবলে আম লৈ আহিছো আম আম মুক দিবলে ও গাঁৱৰ গুটেই ছোৱালী বিলাকে মুখ খুজিছিল ও বেঙেনা কা আম দিয়া না ও বেঙেনা কা আম দিয়া না মই কাকোৱে নিদিলো তুক দিবলে হে লৈ আহিছো ল মুক নো আকৌ কিয় দিয় কাৰণ গাঁৱৰ গুটেই ছোৱালী বিলাকৰ ভিতৰত তুক বেছি ভাল পাওঁ সেইকাৰণে ভাল পাই দিছো হ'ব দে ঐ বেঙেনা তই মোক কি বুলি আমটো দিলি গাঁৱৰ গুটেই ছোৱালীবিলাকৰ ভিতৰত তোক বেছি ভাল লাগে সেইকাৰণে ভাল পাই দিছোঁ ৰচোন ছোৱালীয়ে যে ল'ৰাক ভাল পায় ল'ৰাই ছোৱালীক ভাল পায় তাৰপাছত প্ৰেম হয় তাৰপাছত বিয়া সেই বুলি ভাবি যদি আমটো দিছ শুন ল নাখাওঁ তোৰাম ঐ মানিমুনি আমত কামোৰ মাৰি আমটো জোঠা কৰি খোৱাটো ল'লি তাৰপাছত এই জোঠা আমটো মোক দিছ চা মানিমুনি মই তোক ভাল পাওঁ তয়ো মোক ভাল পাবি তাৰপাছত আমাৰ দুইটাৰ মাজত হ'ব প্ৰেম তাৰপাছত বিয়া হয়নে নহয় বিয়া তোৰ নিচিনা বেঙেনাটো লগত এইটো যা যা বেটি কথাতে আছে নহয় ঘঁহিলে বোলে খিলো হৈ যায় তই কেনেকৈ নোখোৱাকৈ থাক ময়ো চাই ল'ম বাপ ডালো আছে পাতো আছে খাবলৈ আম হয় নাই এই বেঙেনাই গোটেইবোৰ আম পাৰি লৈ গ'ল ঐ বেঙেনা বেঙেনা ঐ বেঙেনা অঁ আছে আছে বচোন মই বুঢ়িব অহা নাই তহঁতৰ বেঙেনাই চুৰ হয় চুৰ মোৰ ল'ৰাক মিছাতে বদনাম নিদিবি মোৰ ল'ৰাই যে চুৰ কৰিছে তোৰ কিবা সাক্ষী প্ৰমাণ আছে অঁ আছে আমাৰ আম গছডাল গছ আছে ডাল আছে পাত আছে আমবোৰহে নাই তহঁতৰ বেঙেনাই গোটেইবোৰ পাৰি চুৰ কৰি লৈ গ'ল মিছামিছি কথা নকবি বাপা ঐ বাপা ঐ এটা নহয় দুটা নহয় গোটেই গছৰ আমবোৰ পাৰি নিলে ঐ কি কৈছো কি কৈছ মই চুৰ কৰি আনিছো অ দুটা আমে ইমান কষ্ট কৰি পাৰি আনিছো তাকো মই খোৱা নাই তোৰ ননৈৰে খুৱাইছো ঘৰৰ মানুহক খুৱাওঁতে তাতে মোৰ গাতহে চুৰ বদনামটো দিলি ন ঐ তই যে মোৰ চেনেহৰ নননক আমকেইটা খোৱালি তাৰ লগত তোৰ কি কথা ঐ একো কথা নাই মৰমতে ভাল পাই খুৱাই দিলো কি কলি তোৰ দৰে ধুদৰ পচলা এটা মোৰ নননক মাথা মাৰিলে তোৰ মাথা ভাঙি দিম তোৰ ননন চি আৰু তোকো কৈ যাওঁ পুতৰাক এইদৰে বহাই বহাই খুৱাব নালাগে নহ'লে ইয়াক কোনো ছোৱালী নেদে আৰু এটা কথা ভৱিষ্যতে মোৰ যাতে খা সমুদ্ৰি তই হাত নিদিয় চাই ল'বি কিন্তু যাচোন যা ময়ো চাই ল'ম তোৰ ঘৰত জোৱাই হৈ হেৰি দিম শুনিলি নহয় বোপাই তোৰ বিষয়ে মানুহে এইদৰে বহুতে বহুত কথা কয় তই কিবা কিবি কামত নালাগ কিয় অ মা ৰচোন ৰ মই এইবোৰ মাথা মাৰিয়ে আছো হেৰা শুনিছানে চাওঁ ইফালে আহাচোন কি হ'লনো কওকচোন এই আমাৰ ভণ্টী আজিকালি ক'ত যায় হে এই নক'ব আৰু শুনিয়াৰ কথা ক'ত যায় কি কৰে একো গমেই নাপাওঁ যিমানে গাভৰু হৈ আহিছে দিনে দিনে তাইৰ চঞ্চলতাটোও বাঢ়ি গৈ আছে
সুধিলে কয় ফুৰিবলৈ যাওঁ ফুৰিবলৈ যাওঁ তুমি কাম এটা কৰিবাচোন যিমান হ'লেও তুমি তাইৰ বৌ গতিকে তাইক ফুচুলাই মেলাই কথাটো অলপ সুধিবাচোন অঁ আজি আহিলে এইটোকে কৰিম অঁ মানে মুনি ৰচনা ৰ তোক লগ পালে ভালেই হ'ল তোৰ লগত মোৰ কথা আছে তই যে মোৰ হাতত ধৰি ইয়ালৈকে লৈ আহিছ কিয় তোৰ লগত মোৰ মনৰ কথা পাতিব লগা আছে যে সেইকাৰণে মাতি লৈ আহিছো মনৰ কথা তোৰ লগত আকৌ মোৰ কিহৰ মনৰ কথা থাকিব পাৰে ইলু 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 কিনো ইলু ইলু কি ইলু ইলু আই লাভ ইউ ঐ তইনো এইদৰে কিয় কৰিছ কাৰেণ্টে শ্বট মাৰিছে নেকি নাই মৰা তেনেহ'লে পিছে তইনো এইদৰে কিয় কৰিছ টেষ্টাৰ মাৰি চাইছো আচলতে কি জান জীৱনত প্ৰথমবাৰ ল'ৰাই টাচ কৰিছে যে হয় নেকি মোকতো আমাৰ গাঁৱৰ সকলো ছোৱালীয়ে সুবিধাটো দিয়ে মইহে নলওঁ তেওঁক ভাল পাওঁ যে সেইকাৰণে ঐ কৈ থাকো পাৰে পাৰে যৌৱনীয়া মুনি কৰে যৌৱনীয়া মুনি কৰে তাৰমানে কানেকশ্যন হৈ গ'ল দেনা দেনা কি দেনা দেনা ফুৰিবলৈ যোৱাটো ফুৰিবলৈ যোৱা এইটো বাৰু ঠিকেই ঐ তই কোনোবাৰ লগত প্ৰেমত পৰিছ নে কিয় কিয় এইদৰে কৰিছ নাই তোৰ কথা শুনি গাটো জিকাৰ খাই উঠিল এ সঁচাহে কৈছ না মিছাহে কৈছ তইহে জান তুমি তাইক কথাটো সুধিছিলা নে অঁ সুধিছিলো তাই দেখোন শুৱে নাখায় তুমিনো বাৰু কি বুলি সুধিলা তাইক কোনোবা ভাল পোৱা ল'ৰা আছে নেকি বুলি সুধিছো তুমিও যে আৰু তেনেকুৱা সুধিলে কোনোবাই ক'ব নেকি বাৰু অলপ মৰম দয়া কৰি ক'ব লাগিছিলে এ থাকক দিয়ক ময়ো কাকো মিঠা মিঠা মাত লগাই সুধিব নোৱাৰো বোপাই তই লোকৰ ছোৱালী এজনী ভাল পাই আছ ভাল পাই থাকিলেতো নহ'ব বিয়াও পাতিব লাগিব ইফালে তোৰ হাতত একো এটা নাই বিয়া পাতি তই সংসাৰ চলাবি কেনেকৈ অমা মই যেনেকৈ নহওক উপাৰ্জনৰ পথ এটা বিচাৰিহে বিয়া পাতিম যেতিয়ালৈ মই উপাৰ্জনৰ পথ বিচাৰি উলিয়াব নোৱাৰোঁ তেতিয়ালৈ মই বিয়াই নাপাতোঁ তেতিয়ালৈকে তহঁতৰ বয়সে জানো ৰৈ থাকিব তই কেতিয়া উপাৰ্জনৰ পথ পাবি কেতিয়া বিয়া পাতিবি তেতিয়ালৈকে মই জীয়াই থাকোঁনে নাথাকোঁ ভগৱানেহে জানে অমা ৰচোন তই এই বেয়া কথাবোৰ নকবি মই মৰাৰ আগতে তোৰ কিবা এটা হোৱাটো আৰু বোৱাৰীৰ হাতে পাতে খোৱাটো মোৰ বৰ হেঁপাহ ঠিক আছে হ'ব দে মই সোনকালে কিবা এটা ব্যৱস্থা কৰিম সেইদিনা তই গাত চুই দিয়াৰ পৰা কি জানো হ'ল সকলো সময়তে তোৰ কথাই মনত পৰি থাকে তই মোক সঁচাকৈ বিয়া পাতিবিনে অঁ পাতিমতো তহঁতৰ ককায়েৰে আৰু বৌয়েৰেহে চাগে মোলৈ বিয়া নিদিব সিহঁতৰ কথা তই টেনচন ল'ব নালাগে সিহঁতক মই যেনেকৈ নহওক মান্তি কৰা হয় নেকি ঠিক আছে তেনেহ'লে মই বিয়া পাতিবলৈ সাজু হৈ থাকিব পাৰোঁ সাজু হ বেঙেনাই মোক বৰকৈ আমনি কৰি আছে মোক তাৰ লগতে বিয়া দে না কি কাৰ নাম বুলি তই বেঙেনা সিও মোক ভাল পায় মইও তাক ভাল পাওঁ কি সেই ধুধৰ পচলা চোৰটো অব মোক বেঙেনাৰ লগতে বিয়া দে না নাই তাৰ তাৰ নাপালে মই মৰি থাকিম বেঙেনাৰ লগতে বিয়া দে না মৰি থাকিম বেঙেনা ৰ বেঙেনা মই দি আছো বেঙেনা নামাৰিবি হা এ কিয় নামাৰিব মাৰিব কি ইচ্ছা মাৰক না ঐ বেঙেনা বেঙেনা ঐ ক'ত আছ
ভন্টিক যে মই তোক বিয়া দিম তোৰ দেখোন ইনকামৰ পথ একোৱেই নাই মই সোনকালে উপাৰ্জনৰ পথ এটা বিচাৰি ল'বৰ ব্যৱস্থা কৰিম আৰু যেতিয়ালৈ মই উপাৰ্জনৰ পথ এটা বিচাৰি ল'ব নোৱাৰোঁ তেতিয়ালৈ মই তাইক বিয়া নাপাতোঁ তই ঠিকেই কৈছ তেতিয়াহ'লে ভণ্টিয়ে ঘৰতে থাকিব আৰু তই যেতিয়াই কাম বিচাৰি ল'বি তেতিয়াই আমি তোমালোকৰ বিয়াখন পাতি দিয়াৰ ব্যৱস্থা কৰিম